ছাৰ, আপুনি দিল্লী বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ ডিগ্ৰী লোৱাৰ পিছত আপুনি অক্সফৰ্ডলৈ গ'ল পি এইচ ডি ডিগ্ৰীৰ কাৰণে। ছাৰ, আপুনি নিঃসন্দেহে তাতো বহুত ভাল অভিজ্ঞতা হৈ আহিছে। ছাৰ, পি এইচ ডি কালত হোৱা তেনেকুৱা দুটামান অভিজ্ঞতাৰ বিষয়ে আমাক ক'ব নেকি? মই এনেই এটা কথা কৈ ভাল পাওঁ যে যেতিয়া মই কৈছে যে মই হেৰি কৰিছিলোঁ ক্ৰমবীক্ষণ অণুবীক্ষণ যন্ত্ৰ লেজাৰেৰে সজা, সেইটোৰ মোৰ বিষয় আছিল। তেতিয়া এই কাম কৰি থাকোঁতে এদিন দেখা গ'ল যে আমি কিছুমান ছেকেণ্ড হাৰ্মনিক বুলি কয়, এই মানে বেছি পোহৰ দিলে তাৰপৰা বেছি উচ্চাংগ কম্পাংকৰ কিছুমান সংকেত সৃষ্টি হয়। সেই সংকেতবিলাকৰ পৰা আমি বহুত পদাৰ্থৰ বিষয়ে জানিব পাৰোঁ, পদাৰ্থৰ ভিতৰৰ কথা জানিব পাৰোঁ। এদিন এইদৰে কাম কৰি থাকোঁতে মই দেখিলোঁ যে সেই কাম কৰিবৰ কাৰণে কিছুমান লেজাৰ ইতিমধ্যে নিৰ্মাণ কৰা হৈছে, আৰ্গন আয়ন লেজাৰ বুলি। তেতিয়া মোৰ যিগৰাকী তত্ত্বাৱধায়ক বা ছুপাৰভাইজাৰ আছিল তেখেতৰ কাষলৈ গ'লোঁ, ক'লোঁ যে এনেকুৱা মোৰ এনেকুৱা এটা যন্ত্ৰ হ'লে বেয়া নাছিল, আমি যদি কেতিয়াবা নিব পাৰোঁ তেতিয়াহ'লে আমি পৰীক্ষা কৰিব পাৰিম। তেখেতে মোৰ ফালে চাই পেলাই ক'লে তুমি তেতিয়াহ'লে সেইটো হেৰি কৰি দিয়া, কোম্পানীটোক অৰ্ডাৰ দি দিয়া। মই প্ৰথমে অবাক হৈছোঁ, আমাৰ ইয়াততো নিয়ম কানুনবিলাক বহুত দীঘলীয়া, প্ৰথমতে এইটো টেণ্ডাৰ আনিব লাগিব, এনেকুৱা ধৰণৰ বহুত দীঘলীয়া প্ৰচেছ। কিন্তু তাততো তেনেকুৱা কথা নাই, তেখেতে ক'লে এইটো যদি ভাল বুলি ভাবিছে কিন্তু এইটো কাম কৰিব পৰা হ'ব লাগিব, চাইছা নে নাই? অৱশ্যে চাইছোঁ, এইটো একদম আমাৰ কাৰণে ঠিক হ'ব। তেওঁ ক'লে তুমি অৰ্ডাৰ দিলে মই লিখি দিম চহী, চহী ক'ব নালাগে ফোন কৰি দিওঁ বুলি কৈ তেখেতে ফোন কৰি দিলে। ফোন কৰি দিলে পিছদিনা আমি মই এনেকৈ ব্ৰেকফাষ্ট বা জলপান খাই আহিছোঁ, দেখিছোঁ যে মস্ত যন্ত্ৰ এটা মোৰ মানে আমাৰ ডিপাৰ্টমেণ্টৰ মুখতে ৰৈ আছে, মানুহ ৰৈ আছে। মোক দেখি পেলাই ক'লে যে এনেকৈ আমি হেৰিটো লৈ আহিছোঁ, এইটো যন্ত্ৰ লৈ আহিছোঁ। মোৰ দুৱাৰ চুৱাৰ খুলি দিলোঁ, তেওঁলোকে বহাই দিলে। বহাই পেলাই 11টা বজাত, মোৰ মনত আছে সেইদিনাখন 11টা বজাত আমি ৰিডিঙেই ল'ব পাৰিছোঁ। গতিকে মানে মই আগদিনা বোধকৰ 3-4টামান বজাত এইটো কথা কৈছোঁ, পিছদিনা 11টা বজাত যন্ত্ৰটো আহিল, আহি তাতে বহুৱালে, বহুৱাই পেলাই মই তাৰে ৰিডিং ল'ব পৰা হৈছোঁ। গতিকে সেইখন দেশত গৱেষণা ভাল হ'ব নে আমাৰ দেশত? আৰু তাত মানে বহুত আমি দেশী বিদেশী বহুত মানুহ লগ পাইছিলোঁ, অকল যে এইখন যদি ইংলেণ্ড বা ইংৰাজ মানুহ, সেই অকল সেয়াই নহয়, গোটেই পৃথিৱীৰ মানুহ তালৈ আহে অক্সফৰ্ডলৈ, গোটেই সকলোৰে লগত সম্পৰ্ক হৈছিল। আনকি এতিয়া আমি ইয়াৰ পৰা গ'লে বহুত সময়ত ভাব হয় যে এই পাকিস্তান বা বাংলাদেশৰ মানুহৰ বিষয়ে আমাক এনেকুৱা এটা কাগজবিলাকে ধাৰণা দিয়ে যে তেওঁলোক যেন মানুহেই নহয়, এনেকুৱা এটা ধাৰণা দেখা যায়। কিন্তু যেতিয়া গৈ পেলাই আমি তেনেকুৱা লগ পালোঁ, আমি হেৰি সময়তে সেই বেনাৰ্জীৰ ভূতটো, তেতিয়া আমাতকৈ অলপ কম বয়সৰ, কিন্তু তেওঁ সেই স্নাতক পঢ়ি আছিল সেইখিনি সময়ত অক্সফৰ্ডৰ, তেওঁ অক্সফৰ্ডৰ হেৰি ডিবেটিং ছ'চাইটিৰ প্ৰেচিডেণ্ট আছিল। গতিকে আমি লগ পাওঁ তেওঁক, আৰু মানে তেওঁকেই বুলি নহয়, এনে পাকিস্তানৰ বহুত মানুহক লগ পাওঁ, তেওঁলোকৰ পৰা দেখা পাওঁ যে একেধৰণেৰে কথা, আমাৰ নিচিনাই কথা কয়, আমাৰ নিচিনাই ভাবে, আমাৰ নিচিনাই ফূৰ্তি কৰে, গতিকে বিভেদ একো নাথাকে। এই যে বিভাজনটো কৃত্ৰিমভাৱে ৰখা হৈছে, ৰাজনীতিৰ আদৰ্শেৰে ৰখা হৈছে, কোনো বিভেদ নাই, আৰু এইটো এনেই কৃত্ৰিমভাৱে এইটো বিভেদ কৰি ৰখা হৈছে। ছাৰ, এনেকুৱা সুন্দৰ অভিজ্ঞতা হোৱাৰ পিছত আপোনাৰ মনলৈ আহিছিল নেকি আপুনিও তাতেই বহুতৰ দৰে তাতেই থাকি যাব, মানে আমেৰিকা যুক্তৰাষ্ট্ৰ বা তাতেই থাকি যাব বুলি? এনেকুৱা নহয় যে মই কেতিয়াবা তালৈ যোৱাৰ কথা ভবা নাই, কিন্তু মোৰ সদায় এটা ইচ্ছা আছিল, আগতেও আছে, মানে আছিল যে মই হয় বাহিৰলৈ পঢ়িবলৈ যাম, কিবা কাম কৰিব, বা হয়তো এবছৰ দুবছৰ কামৰ কাৰণেও যাব পাৰোঁ, কিন্তু মই বোধ কৰোঁ সেইটো মই ইয়ালৈ উভতি অহাটো মোৰ বাবে অত্যন্ত জৰুৰী। কাৰণ ইয়াৰ এই যিখিনি সংস্কৃতি,
যিখিনি কৃষ্টি সেইখিনিও মোক বহুতো মানুহ হিচাপে ৰখাইছে। গতিকে সেইটোৰ প্ৰতি মই এটা আকৰ্ষণ অনুভৱ কৰোঁ। ছাৰ, অক্সফৰ্ড বা অন্য ইউৰোপীয় বিশ্ববিদ্যালয়সমূহত সমূহৰ কৰ্মপদ্ধতি আৰু আমাৰ বিশ্ববিদ্যালয়সমূহৰ কৰ্মপদ্ধতিৰ বহুত ক্ষেত্ৰত বহু দিশত পাৰ্থক্য দেখা যায়। ছাৰ, এই সম্পৰ্কে অলপ বহলাই ক'ব নেকি? তাত নিয়ম কানুনবিলাক আচলতে বহুত কমাই দিয়া হয় আৰু নিয়ম কানুন কমাই নিয়াৰ ফলত সঁচা কথাত মানে বেছি সময় ব্যয় কৰিবলৈ, পঢ়া শুনা বা গৱেষণা কৰাত বেছি সময় ব্যয় কৰিবলৈ সুবিধা হয়। বহুত সময়ত এনেকুৱা কৰা হয় যে আনকি এই ঘৰৰ সকলো সা সুবিধা তেওঁলোকে দিয়ে বিশ্ববিদ্যালয়তে। উদাহৰণস্বৰূপে আমি, মইতো তেতিয়া এই গৱেষক ছাত্ৰ হিচাপেহে গৈছিলোঁ, কিন্তু আমাৰ আমি য'ত আছিলোঁ তাতে তিনি চাৰিজনৰ মাজত একোটা একোটা এই ৱাশ্বিং মেচিন থাকে। মই এনে কথাটো কৈছোঁ যে এনেকুৱা ধৰণৰ দৈনন্দিন জীৱনৰ প্ৰয়োজন সেইবিলাক সকলো থাকে। ওচৰত য'তে ত'তে স্নেক্সৰ কাৰণে হেৰি থাকে, মেচিন থাকে। গতিকে ৰাতি হ'লে যদি পঢ়িব মন যায় চাহ একাপ খাওঁ, সেইবিলাক কোনো অসুবিধা নাই। লাইব্ৰেৰীটো 24 ঘণ্টা খোলা থাকে আৰু আমাক প্ৰত্যেককে একোটা চাবি দি দিয়ে, মানে যিকোনো মানুহে চাবিটো খুলি লাইব্ৰেৰীলৈ যাব পাৰে, পুথিভঁৰাললৈ যাব পাৰে আৰু সেই সময়তে কিতাপখন লিখি কিতাপো লৈ আহিব পাৰে। খালি লিখি থৈ আহিলে হ'ল তাতে যে মই এখন কিতাপ লিখিছোঁ। গতিকে এনেকুৱা ধৰণৰ কিছুমান সা সুবিধা আছে য'ত, আৰু দেখিছিলোঁ যে তাত কেতিয়াও কিতাপ হেৰুৱাৰ উদাহৰণ নাই। গতিকে এনেকুৱা ধৰণৰ যদি এটা পৰিৱেশ গঢ়ি তুলিব পাৰি, আৰু লগতে যেতিয়াই এনেকুৱা ধৰণৰ বিশেষ বক্তৃতাৰ আয়োজন হয় তেতিয়া ছাত্ৰ ছাত্ৰীৰ সেই যিখন জাননী হয় সেইটো পঢ়িয়েই চাবলৈ যায় বা শুনিবলৈ যায়। গতিকে তাত পঢ়া শুনাৰ পৰিৱেশ এটা থাকে, সকলো সময়তে এনেকুৱা ধৰণৰ নতুন কথা জনাৰ প্ৰতি আগ্ৰহ হয়। গতিকে সেইবুলি বোধ কৰোঁ অলপ আগবঢ়া আমাৰ হেৰি। পাঠ্যক্ৰম সম্পৰ্কে কি কয়? পাঠ্যক্ৰম মইতো এতিয়া বহুদিনৰ আগৰ কথা কৈছোঁ। তেতিয়া সেইখিনি সময়ত আমি, মই তাৰ কিছু তাৰ কিছুদিন আগতে মই দিল্লী বিশ্ববিদ্যালয়ত পঢ়িছোঁ। গতিকে দিল্লী বিশ্ববিদ্যালয় আৰু তাৰপিছতে মই IIT মাদ্ৰাজত কিছুদিনৰ কাৰণে গৱেষণা কৰিছোঁ। গতিকে সেইখিনিৰ যদি অভিজ্ঞতাক চাওঁ তেতিয়াহ'লে সেইখিনিৰ তুলনাত মানে পাঠ্যক্ৰমত বহুতো নতুন কথা সোমোৱাই দিয়া হৈছিল। নতুন কথা মানে সেইখিনি সময়তে লেজাৰ আহিছিল, সেইখিনি সময়ত আচলতে এনেকৈ PC অহা নাছিল। মই যেতিয়া গৱেষণা কৰোঁ 74-77 সেই সময়ছোৱা, গতিকে কিন্তু এই ডাঙৰ কম্পিউটাৰ আছিল, ডাঙৰ কম্পিউটাৰ সেই পাঞ্চ কাৰ্ডবিলাক মই সোমাই দিব লাগে। কিন্তু তেতিয়াই সেই এনেকুৱা ধৰণৰ বক্তৃতা আমি শুনিছিলোঁ যে এই এনেকুৱা ধৰণৰ নতুন এই টেবুলৰ পৰ্থ পৰা কম্পিউটাৰ আহিব, গতিকে কি হ'ব সেই ছবিখন আমি তেতিয়াও দেখিবলৈ পাইছিলোঁ বিশ্ববিদ্যালয়ৰ মজিয়াতে। গতিকে এইটো এটা ডাঙৰ কথা। ছাৰ, এই যে যিখিনি পাৰ্থক্য আছে, এই পাৰ্থক্যখিনিৰ কাৰণে কোনখিনিত আপুনি কোন দায়ী বুলি ভাবে? আমাৰ সমাজ, আমাৰ পাঠ্যক্ৰম দায়ী নহয়, মানে এইটো লাহে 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 এতিয়া অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ কথা ভাবিলেই এইটো কিমান শ বছৰ আগতে প্ৰতিষ্ঠা হ'ব, গতিকে লাহে লাহে তাত সেই যিটো এটা পৰম্পৰা গঠন হৈছে পঢ়া শুনা কৰাৰ, বা কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত যিটো হৈছে, গতিকে সেইটো হ'বলৈ হয়তো অলপ সময় ল'ব। কিন্তু আমাৰ এটাই দুখ লাগে যে ভাৰতবৰ্ষৰ বহুতো বিশ্ববিদ্যালয় মানে গঢ় লৈ উঠাৰ পিছতে লাহে লাহে তাৰ অৱৰোহণহে হৈছে, আৰোহণ ওপৰলৈ যোৱা হোৱা নাই। গতিকে সেইটো যেতিয়াই সেই অন্ততঃ নিজৰ থকা ঠাইতেই থাকিব বা তালৈ ওপৰলৈ যাব তেতিয়াহ'লে সেইটো ভাল খবৰ। কৰ্মব্যস্ততাৰ দিশতো কিছুমান পাৰ্থক্য দেখা যায়, সেই পঢ়ি কয় কৰ্মব্যস্ততা আছে, কিন্তু তাৰ লগে লগে নতুন চিন্তা কৰাৰ কাৰণে বহুত সময় থাকে। নতুন চিন্তাহে মই মোৰ মতে আটাইতকৈ ডাঙৰ কথা, যে বিশ্ববিদ্যালয়খনত বহুত অনসময়ত যে পঢ়ি থাকিব লাগিব এইটো কথা নহয়, নতুন কথা কি আনিব পাৰিছে আৰু তাৰ কাৰণে চিন্তা হ'ব লাগিব। আমি মোৰ মানে এটা কথা চকুত ধৰা পৰিছে যে যোৱা তেতিয়াহ'লে নতুন যদি সৃষ্টিৰ কথা ভাবোঁ, একেবাৰে নতুন, কাৰোবাৰ কৰি লোৱাৰ পিছত গৱেষণা কৰিছে এইটো কোৱা নাই, একেবাৰে নতুন,
তেনেকুৱা ধৰণৰ গৱেষণা কোনো ক্ষেত্ৰতে ভাৰতবৰ্ষত মই দেখা নাই যোৱা তিনিদিন দশক। অথচ আমাৰ আমি এক পঞ্চমাংশতকৈও বেছি মানুহ পৃথিৱীত, আৰু আমাৰ সেই আৰম্ভণিতেই নতুন চিন্তা কৰাৰ পৰম্পৰাও আছিল, এই যে বেদৰ চিন্তা, উপনিষদৰ চিন্তা। গতিকে সেইবিলাক সকলো থকা স্বত্বেও কিয় এতিয়া আমি এইটো স্তৰলৈ আহিছোঁ, সেইটোৱে মোক বিহ্বল কৰে বহুত। আৰু এটা কথা দেখিছোঁ যে ধৰক মই অসমীয়াৰ কথা ক'ব খুজিছোঁ, অসমীয়া নাগৰিক এজনে ইউৰোপীয় বা পশ্চিমীয়া যিকোনো দেশৰ বিশ্ববিদ্যালয়ত গৈ কিনে তেওঁলোকে বহুত ভাল কাম কৰা দেখা যায় আৰু আকৌ ঘূৰি আহি ইয়াতে নিষ্ক্ৰিয় হয়, তাত সক্ৰিয় হৈ থাকে, ইয়াতে আহি নিষ্ক্ৰিয় হয়। তাৰ কাৰণে বহুত সময়ত ইয়াৰ পৰিৱেশো কিছু পৰিমাণে তেনেকুৱা কৰিবলৈ বাধ্য কৰে, তাৰমানে বহুত সময়ত নতুন কাম কৰিবলৈ ইয়াত ইমান মেপ পেচ আছে, কামৰ এটা যিকোনো এটা কাম কৰিবলৈ হ'লে ৰঙা ফিটাৰ মেৰপাক বুলি যিটো কওঁ আমি, এইটো ইমান বেছি, এইটো আচলতে ইয়াত বহুতে কয় যে ব্ৰিটিছসকলে ইয়াতে আৰম্ভ কৰিছিল, কিন্তু তেওঁলোকৰ তাত গৈ পেলাই মই নেদেখিলোঁ। মই যেতিয়া মোৰ গৱেষণা প্ৰায় শেষ হ'ব হয় তেতিয়া মই তেতিয়ালৈকে এদিনো মই তাত উপাচাৰ্যগৰাকীক নেদেখিলোঁ। তেতিয়া মই ভাবিলোঁ যে মই তেখেতক চব চাই যাওঁ, মই এটা সেইবাবে তেখেতক মই জনালোঁ যে মই লগ কৰিব খুজিছোঁ। এটা সময়ত মোক তেখেতে লগ কৰিবলৈ দিলে, মই তেওঁৰ কথাত সোমালোঁ, দেখিলোঁ যে তেখেতৰ টেবুলত কোনো ফাইল নাই। মই অলপ আচৰিত হ'লোঁ, মই তেখেতে মোক সুধিছে কিয় মোক লগ কৰিবলৈ আহিছে। মই বোলো মই আমাৰ বিশ্ববিদ্যালয়বিলাকত আমি বহুত সময়ত উপাচাৰ্যক দেখোঁ, ইয়াত মই আপোনাৰ তিনি বছৰ থাকিলোঁ, এদিনো মই দেখা নাই, মোক মানুহে সুধিব তাত, সেইকাৰণে মই চাই যাবলৈ আহিছিলোঁ। ক'লে যে উপাচাৰ্যটো ইমান ডাঙৰ কথা নহয়, ইয়াৰ শিক অধ্যাপকসকলে আচলতে জৰিয়তে এই বিশ্ববিদ্যালয়খন বেছি জনাজাত, আমাৰ অক্সফৰ্ড বিশ্ববিদ্যালয়। আৰু এই ফাইল মানে ফাইলৰ কাম কাজ আমাৰ প্ৰায় নাথাকেই, সকলো কথা প্ৰায় মুখেৰেই হয়, এই ফোনতেই হৈ যায়, গতিকে কেৱল আমি সিদ্ধান্তবিলাক যেতিয়া লওঁ সেইবোৰ লিপিবদ্ধ কৰি থওঁ। আপোনাৰ মানে বহুতখিনি ভাল অভিজ্ঞতা হৈ আহিছে ছাৰ। আমি এইখিনিতে আপোনাৰ কৰ্মব্যস্ত মানে কৰ্মজীৱনলৈ উভতি পাৰোঁ ছাৰ। 1994 পৰা 97 সময়ছোৱাত আপুনি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অনুবিজ্ঞান বিভাগৰ প্ৰতিষ্ঠাপক অধ্যাপক। 1997 পৰা 2006 আপুনি তেজপুৰ বিশ্ববিদ্যালয়, 6 পৰা 2008 গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে, আৰু 8 পৰা এতিয়ালৈকে আপুনি তেজপুৰ বিশ্ববিদ্যালয়ত আছে ছাৰ। এনেই যদি অসমক কোনখন বিশ্ববিদ্যালয়ে শক্তি দিছে অসমৰ মানুহক সেইটো যদি সোধা যায়, তেতিয়াহ'লে নিঃসন্দেহে এইটো গুৱাহাটী বিশ্ববিদ্যালয়ে অসমৰ বিশ্ব মানুহখিনিক শক্তি দিছে। এইকাৰণেই বুলি মই কওঁ যে ইয়াৰ যিখিনি দুখীয়া ছাত্ৰ ছাত্ৰী সেইখিনিকো গঢ় দি এটা নতুন পৰম্পৰা সৃষ্টি কৰিব পাৰিছে, তেওঁলোকক অৰ্থনৈতিকভাৱে সবল কৰিছে, সাংস্কৃতিক আৰু বৌদ্ধিকভাৱে সবল কৰিছে। গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৱদান মই ভাবোঁ এই ক্ষেত্ৰত সবাতোকে বেছি, তাৰ কিছু পিছতেই ডিব্ৰুগড় বিশ্ববিদ্যালয়। গতিকে এই দুখনৰ মানে অসমৰ জনজীৱনৰ প্ৰতি বৰঙণি অত্যন্ত। এতিয়া আমাৰ তেজপুৰ বিশ্ববিদ্যালয় নতুনকৈ আহিছে, কিন্তু নতুনকৈ আহিলেও এটা নতুন পৰম্পৰা সৃষ্টি কৰিছে, কিছুমান কৰ্ম সংস্কৃতিৰ সৃষ্টি কৰিছে। গতিকে মই আৰু এনেকুৱা ধৰণৰ সা সুবিধা এতিয়া আমি ইয়াতে ষ্টুডিঅ'ত আমি ল'ব পৰা হৈছোঁ, এনেকুৱা ধৰণৰ সা সুবিধা হৈছে, গতিকে আমি আশা ৰাখিছোঁ যে ইয়াতো আৰু এনেকুৱা পৰম্পৰা সৃষ্টি হ'ব যাতে আমাৰ জনজীৱনক সমৃদ্ধ কৰাৰ বহুত বাট থাকিব, আৰু বিশেষকৈ অসমৰ বা ইয়াৰ ওচৰৰ মানুহৰ লগত আমাৰ বিশ্ববিদ্যালয়ৰ যিটো সম্পৰ্ক মানে এনেই মাত দিবলৈ নহয়, কিন্তু তাৰ জৰিয়তে যাতে আমি সেই তেওঁলোকৰ জীৱনকো সমৃদ্ধ কৰিব পাৰোঁ, যেতিয়া সেইটো আমি অৱস্থাত উপনীত হ'ম, মই ভাবোঁ এই তেজপুৰ বিশ্ববিদ্যালয়ও তেতিয়া ইয়াৰ স্বীকৃতি পাব আৰু এই ক্ৰমান্বয়ে সেইটো দিশত যোৱা বুলি মোৰ অনুভৱ হৈছে, কিন্তু এতিয়াও বহুত কৰিবলগীয়া আছে। দেখ হয় হয়।